মোৰ ছোৱালীজনীক আপোনালোকে বোৱাৰী কৰিলো, মই বিৰাট সুখী হ'ম। আমি আচলতে আপোনাতকে বেছি সুখী হ'ম। কিন্তু কিন্তু কি গোট লগা বাবেই এই সৰু সৰু কথাটোতে মই ৰিয়েক্ট কৰিলো। মানুহে আচলতে এনেকৈ ৰিয়েক্ট কৰিব নাপায়। আচলতে মই ক্ষমাৰ অযোগ্য কাম কৰিছিলো, মোক পাৰিলে ক্ষমা কৰিবা। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।